हाय दोस्तों, वेलकम बैक टू माय सेकंड चैनल विनय ब्लॉग्स। तो गाइस, आज मैं अन्य भिडिओ लोक स्वागत जानसो। आज गई आसोम धीरबिल अपना ऊल्सो और मोर जा गोविंद बर्मन मोर फ्रेंड तार एक जाम। हाय दोस्तों, भिडिओ सम्पूर्ण लोक चाहक निश्चय मजा पा। ठाई बहुत धुनिया है, मजा লাগিব। তো দোস্ত, ভিডিওটো যদি আপোনালোকে প্রথমবারৰ কাৰণে চাই আছে তেন্তে লাইক আৰু সাবস্ক্রাইব কৰিব না পাহৰিব, এনেকুৱা নতুন নতুন ভিডিও পাবলৈ। হাই দোস্ত, এতে দেরি নকৰি ভিডিওটো আৰম্ভ কৰো। হাই দোস্ত, মই চৈবাৰে হাতখোলা বজাৰ পাই গলোঁ। এইটো হয় চৈবাৰে হাতখোলা বজাৰ। চাওক আপোনালোকে, মই বজাৰৰ মাজেদি যাম। চৈবাৰী হৈ হাতখোলা বজাৰ হৈ এইফাল দিয়া মই তিৰবিললৈ যাই আছোঁ। আপোনালোকে চাওক, এইটো হয় মেইন বজাৰ, হাতখোলা বজাৰ। এইটো চানডে চানডে কৰি বজাৰটো হয়, অনলি চানডে, সপ্তাহত এটা দিনে হয়। হাই দোস্ত, চাওক কিমান বেয়া ৰাস্তা, পাহাৰ ৰাস্তা, এইবিলাক পাহাৰীয়া ৰাস্তা, এনেকুৱা খাল বিল, বাইক চলোৱা কিমান অসুবিধা হৈ আছে। হাই দোস্ত, এইখিনি দেখা যায় পকা ৰাস্তা, পাই গ'লোঁ আমি আকৌ পকা ৰাস্তাটো পাই গ'লোঁ। পকা ৰাস্তা দি এইবাৰ বিন্দাস যাব পাৰিম আমি। এই হাই দোস্ত, আমি রং রাস্তা সোমাই গেলো, মানে ঘুরব লাগবো, আমি ঘুরে আছো স্কুটিতো। এইতো কাঁচা রাস্তা দিয়ে যাব লাগিব আমার, আমি সিধাই উঠে গেছো, এইফাল দিয়ে যাম কালপাটটু পার হয়ে কেনে। এইটু দি এইটু রাস্তা দিয়ে গেলে আমি শর্টকাট যাব পারিম। হাই দোস্ত, আমার স্কুটিটো ফাঁসি গল নে, নামিবা লাগে এতিয়া। শোনা, নতুন ড্রাইভার না, ভালকে না জানা না, মই নামিলো গাড়ির পরাম, এতিয়া মই গাড়ি পঢ়িম। এইটো ৰাস্তা দি গেলে আমি সোনকালে যাব পাৰিম। হাই দোস্ত, মই আহি পালোঁ। তুমি কৰিছ পাহাৰ খাবলে মানে বহুত ভাল লাগে। ভাল পায় আৰু এফালে ভাল লাগে আৰু এফালে মানে অসুবিধা লাগে। টিকেট
ভাই ইয়াত মানে এন্ট্রি ফি তো বাইক হলে 50 টাকা আর কার হলে 200 টাকা মিনি বাস 300 আর বাস 400 টাকা তো টিকিট লই নিলো তো বলো আমি লই যাও হাই দোস্তো স্বাগত ঘুরবিল আমি অলরেডি আহি পাইছো ঘুরবিল এই টু সাব ঘুরবিল ব্লক ব্লক আমি সকলোয়ে ঘুরু আপনার লোকের লাগি থাকক আমার লগত হাই দোস্তো মই বাহর ব্রিজত উঠিছো এইবিলাক হয় ধান ঘুরবিলত একো দেখা নাই যদিও এইটো হয় পিকনিকৰ কাৰণে বেষ্ট আমি আপোনালোকে যদি পিকনিকত আহিব খোজে ঘুরবিলত আহিব পাৰে আহি কেনে পিকনিক খাব পাৰে ইফালে আহি ইফালে আহিছে আৰু মানুহবিলাক পিকনিক খাবলৈ আপোনালোকে দেখা পাইছে আমি ইয়াতে যাম আহক আমি ফুৰিবলৈ ওচৰত হাই দোস্ত কি বহুত ভাল লাগে জাগাটো চাই কেনে আপোনালোকেও আহিব এইবিলাক এইবিলাক হয় বহুত আপোনালোকে যদি ঘূৰিব চাই উঠিব পাৰিব অলপ মূল্য ল'ব আৰু যিমান টকা লয় ইয়াতে মানুহ নাই কাহৈ নাই আৰু ইয়াতে হাই দোস্ত আমি নাৱত উঠি ললোঁ চাওক আপোনালোকে মাজত ইয়াতে কাহৈ নাই যদিও মানুহবিলাক কাহা নাই এতিয়াও চাওক ফুৰিবিলটো কিমান ধুনীয়া চাওক বস্তু চাওক বহুত ভাল লগা এটা ঠাই পাৰিলে আপোনালোকেও আহিব আহি কেনে ঘূৰি চাব আপোনাৰ বৰটো ভাল হৈ যাব আৰু ইয়াতে এজন দাদা আহিছে দাদাৰ লগত অলপ কথা পাতি লওঁ দাদা এইবিলাক নৌকা ক'ত যায় মানুহ উঠি মানুহ উঠি লৈ যায় নেকি কিমান টকা লয় টিকেট কিমান সময় ঘূৰাব এইটো আপোনালোকে যদি আহে ৰাইজসকল এইটো বোটত উঠিলে 10-15 মিনিটমান উঠি ঘূৰাই ল'ব আপোনালোকক এজন মানুহ 50 টকা টিকেট 50 টকা টিকেট কৈছে না দাদা 50 টকা টিকেট কৈছে না হয় এজন মানুহ 50 টকা টিকেট আপোনালোকে আহিব পাৰে আহি কেনে উঠি ঘূৰিব পাৰে এইবিলাক ধীৰবিলটো চাওক ভালকৈ চাব পাৰিব দাদা আপোনাৰ ঘৰ ক'ত কি কি আছিল জেগাটোৰ নাম চক্ৰশিলা এইটো দাদা থাকে তাৰ ঘৰ আছিল চক্ৰশিলাত তাই ইয়াতে কাম কৰে হাই দোস্ত আপোনালোকে ইয়াতে আহি চাল খাব পাৰে ইয়াতে আহি চালে পুৰা ধীৰবিলাক পাৰিম এইটো এটা ঘৰ ঘৰ মানে বিল্ডিং হয় এইটোৰ পৰা চালে চব চাব পাৰিম এতিয়া আমি ঘৰলৈ যাব ওলাইছোঁ আমি ঘৰলৈ যাই আছোঁ